খানাপাৰাত অনুষ্ঠিত হোৱা অমিত শ্বাহৰ এই সভাখনলৈ মন কৰক। মঞ্চত সকলো আছে, অসমৰ পৰা নিৰ্বাচিত বিজেপিৰ আটাইকেইজন সাংসদ আছে, আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আছে মন্ত্ৰীসভাৰ অন্যান্য সদস্যসকল, কিন্তু নাই হিমন্ত বিশ্ব শৰ্মা। ক'ত হেৰাল হিমন্ত বিশ্ব শৰ্মা? সকলো আছে, নাই মাথো হিমন্ত। অমিত শ্বাহৰ প্ৰতি হিমন্তৰ কিবা অভিমান নেকি? হিমন্তক নেদেখি বিজেপি কৰ্মী হতবাক। আচলতে মঞ্চৰ তলত বহি থকা বিজেপি কৰ্মীসকলো আচৰিত হৈছিল হিমন্ত বিশ্বক নেদেখি। কিয় হিমন্ত বিশ্ব শৰ্মা বুথ কমিটিৰ এই সভাত উপস্থিত থকাৰ পৰা বিৰত থাকিল? বিয়লি হিমন্ত আহিল অমিত শ্বাহৰ কাষলৈ। বিজেপি বিধায়কৰ বৈঠকত উপস্থিত হিমন্ত, হিমন্ত সভালৈ অহা নাছিল কিয়? এয়া চাওক ষ্টাফ কলেজত অনুষ্ঠিত বিজেপি বিধায়কসকলৰ বৈঠকত হিমন্ত বিশ্ব শৰ্মা। এইজন হিমন্ত বিশ্ব শৰ্মাই অথচ পুৱাৰ ভাগত অমিত শ্বাহৰ সভাত ভাগ লোৱা নাছিল। টুইটাৰ যোগে হিমন্তই ক'লে সকলো কথা। ঘৰত বাসন্তী পূজাৰ আয়োজন কৰা হৈছে, সেয়েহে পুৱাত সভাত উপস্থিত থাকিব নোৱাৰিলে। হিমন্ত বিশ্ব শৰ্মাই পূজাৰ বাবে অমিত শ্বাহৰ সভাত অংশগ্ৰহণ কৰাৰ পৰা বিৰত থাকিল। ইয়াৰ দ্বাৰা হিমন্ত বিশ্ব শৰ্মাই বুজালে অমিত শ্বাহতকৈ তেওঁৰ বাবে ডাঙৰ পূজা। ব্যুৰো ৰিপৰ্ট, DYT 65।